আজি কানকন্দা কথা অবস্থা কিছু মানুহ লৈ যোৱা দেখিছোঁ কি আচলতে কথাটো আচলতে বৰপেটা জিলাৰ পৰা আজি 28 জন মানুহ ডিটেনশ্যন কেম্পত লৈ যোৱা হৈ আছে তাৰ পৰিয়ালক চকুলো ঢুকি প্ৰত্যেকজন ল'ৰা ছোৱালী বা পৰিয়াললোকে বিদায় দি আছে ভাৰতবৰ্ষৰ নাগৰিক হৈ বিভিন্ন অভাৱ অভিযোগ বা বিভিন্ন চৰ চাপৰি মানুহে বিভিন্ন ঠাইত স্থানান্তৰ হোৱাৰ ফলত বিভিন্ন কেৰুণ লাগি এওঁলোকৰ নামত দি বা কোনোবাই বিদেশী নোটিছ জাৰি কৰাৰ পিছত অশিক্ষিত মানুহ কোনোবাই নোটিছ পোৱা নাই কোনোবাই নোটিছ পাইছে কোনোবাই কেছ চলাইছে কোনোবাই কেছ চলাব পৰা নাই বিভিন্ন ধৰণৰ খেলি মেলি এটা সময়ত এক্সপাৰ্টি জাজমেণ্ট ওলায় আৰু তেওঁলোকে হাইকোৰ্টৰ কাৰণে বিভিন্ন উকিল নিয়োগ কৰে এনেকুৱা দৰিদ্ৰ শ্ৰেণী সহজ সৰল গঞা ৰাইজ এনেকুৱা উকিলো আমি লগ পাইছোঁ বা তেওঁলোকৰ বিৱৰণী আমি শুনিছোঁ যে টকা পইচা দি তেওঁলোকক আপীল কৰাৰ কাৰণে সম্পূৰ্ণ টকা পইচা তেওঁলোকে উকিলক দিয়ে কিন্তু উকিলে দুবছৰলৈকে সেই কেছটো কোনো ধৰণৰ আপীল কৰা নকৰাৰ ফলত আজি এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ল গতিকে এই যে নাগৰিকত্বৰ গইনা লৈ সময়ে সময়ে অসমৰ নাগৰিকসকলক ভাৰতৰ নাগৰিকসকলক যি অত্যাচাৰ চলাই অহা হৈছে এই অসমৰ প্ৰত্যেকজন নাগৰিকে আমি আজিৰ দিনত এটাই দাবী উত্থাপন কৰিম যে নাগৰিকত্বৰ সমস্যাটো এই বিদেশী ইস্যুটো প্ৰত্যেকটো দল সংগঠনে বিচাৰিছে যে অসমৰ বুকুৰ পৰা এই বিদেশীৰ ইস্যুটো নোহোৱা হৈ যাওক আজি NRCৰ আপডেটৰ কথা কোৱা হৈছে বা NRCৰ যি আপডেটৰ কাম আৰম্ভ হৈছিল বিজেপি চৰকাৰে সেইটো বানচাল কৰিলে আজি সম্পূৰ্ণ NRCখন হৈ গ'লে কোন বিদেশী কোন স্বদেশী কোন ভাৰতীয় কোন বাংলাদেশী সকলো ওলাই পৰিলেহেঁতেন চৰকাৰ এখন থকাৰ পিছত চৰকাৰে সকলো কাম কৰি আছে কিন্তু একমাত্ৰ বিদেশী ইস্যুটো জীয়াই ৰাখি আচলতে ভাৰতীয় নাগৰিকসকলক বা সংখ্যালঘু নাগৰিকসকলক হাৰাশাস্তি কৰি আছে বৰ্ডাৰ কিয় চিল কৰা নাই আজিলৈকে আচলতে চৰকাৰে এই ইস্যুটো জীয়াই ৰাখিছে গতিকে অসমৰ ৰাইজে যিহেতু বিচাৰিছে প্ৰতিটো দল সংগঠনে যিহেতু বিচাৰিছে 71 চনৰ আগৰ অহা মানুহখিনি ভাৰতীয় সেয়া সকলোৱে মানি লৈছে গতিকে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰি মাজে সময়ে যাতে এই ডিটেনশ্যন কেম্প বিদেশী ইস্যু ডি ভোটাৰ এইবোৰ ইস্যু যাতে আমাৰ মাজৰ পৰা নোহোৱা হয় আমি যাতে সুস্থিৰ অসম পাওঁ আমি যাতে উন্নয়নশীল অসম বা ভাৰতবৰ্ষ পাওঁ তাৰ কামনা কৰিছোঁ আৰু চৰকাৰক কঠোৰ পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে দাবী উত্থাপন আজি কিমানটা পৰিয়াল কিমান মানুহ লৈ গৈছে আজি কোনোবাই কৈ আছে 41 কোনোবাই কৈ আছে 28 এতিয়ালৈকে সম্পূৰ্ণ তত্ত্ব ৰাজহুৱাভাৱে আৰক্ষী বিষয়াই বা বৰ্ডাৰ ব্ৰাঞ্চে ঘোষণা কৰা নাই সময়ত সেইখিনি স্পষ্ট হৈ পৰিব আমাৰ এই ভাই এটা নিছে তাৰ নাম হ'ল কেৰামত আলী তাৰ ঘৰ হ'ল অৰিজিনেল ঘৰ হ'ল তাৰ গুমা সেই গুমাই সি বৰ্তমান ভোট চলি আছে কিন্তু নদী ভাঙাৰ পিছত সি আহি এই বৰবাৰাটিত আহি ঘৰ কৰাৰ পিছত বস্তি কৰাৰ পিছত তাতে আহি তাৰ পিছত বস্তি কৰাৰ পিছত তাৰ মাটি আছে তাতে বস্তি কৰাৰ পিছত তাকে ডিভোট কৰলাক ডিভোট কৰাৰ পিছত সেইটো নোটিছ গেলা নোটিছৰ পিছতে সেইটো তাৰ ভণ্টিৰো ডিভোট হ'ল হোৱাৰ পিছতে কাগজ পাতি ওলাই তাৰ ভণ্টিটো ডিভোটটো আৰু সংশোধন কৰিলোঁ আমাৰে মেছেজ হয় কিন্তু তাতটো কিবা কাৰণত সি আৰু ক'ত নদী ভাঙলাক আমাৰ নদী ভাঙাৰ পিছত সি গ'ল দৰং ডিষ্ট্ৰিক্টত তাতে ল'ৰা ছোৱালীলৈ কিবা কাম চাম হাজিৰা কৰি খায় তে মেজিষ্ট্ৰেটে সুধিছে যে আপুনি বৰ্তমানে ক'ত থাকে তে মেজিষ্ট্ৰেটৰ ওচৰত কৈছে যে আমি বৰ্তমান এতিয়া দৰং ডিষ্ট্ৰিক্ট আছোঁ তাতে কাম কৰি খাই আছোঁ কিন্তু মোৰ ঘৰ হ'ল অৰিজিনেল কিন্তু সেই কথা কৰাৰ কাৰণে তাক আজি ফৰেনেল কৰিছে কোনদিনা আনিছে তেখেতক আনিছে মানে আপোনাৰ যোৱা সোমবাৰ আগৰ সোমবাৰে আমাক মাতিল থানাত মই লগত আহিছিলোঁ আৰু তেতিয়া অচি ছাৰে কৈছে যে আপোনাৰ কাগজ পাতি জমা দিব লাগিব কাগজ পাতি অভাৱ আছে তে দিব লাগিব হ'ব কাগজ যি লাগে আমি দি থাকিম কিন্তু যোৱাকালি আমাক ফোন কৰি কৈছে যে আপুনি অহাকালি আহিব লাগিব সোমবাৰে আহিব লাগিব আজি মই পুৱা 8 বজাত আহিছোঁ মোৰ থানাত আহি পেলাই আমি অচি ছাৰক সুধিছোঁ যে ছাৰ কেনে হ'ল কথাটো কয় নাই আপুনি কাগজ পাতি জমা দিলে হৈ যাব আপোনাৰ কোনো ঝামেলা নাই তেতিয়া কি কৰিব পৰা যায় হ'ব সেনেকৈ কয় তেতিয়া মোৰ লগত বোলক টেষ্ট পি অফিচত টেষ্ট পি অফিচত অহাৰ লগে লগে তেতিয়া আমাৰ আপোনালোকে এটা হেৰি লৈ যাব কি আধাৰ কাৰ্ড পান কাৰ্ডটো লৈ যাব আৰু দুটা ফটো লৈ যাব সোমবাৰে লৈ যাব আপোনাৰ এইটো আপোনাৰ বহী পত্ৰ ৰাখিব ৰাখি দিলে আপোনাক কোনদিনা লৈ আহিছিল আপোনাৰ ৱাইফৰিক শনিবাৰে আজি লৈ আহিছে আজি লৈ আহিছে আহিবা দিছে এইটো মিছা কথা কৈছে এতিয়া কি হ'ল পিছত এতিয়া পাছতে মানে লৈ গ'ল ক'ত লৈ গৈছে বাৰু ডিটেনশ্যন কেম্প কি নাম আছিল আপোনাৰ ৱাইফৰিক অজুপা ঘৰ ক'ত
আজি বৰপেটা জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা বৰপেটা জিলাৰ বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 28 গৰাকী ব্যক্তিসকলক ডিপুট আৰু কৰ্ণাৰ ট্ৰিবিউনেলৰ গোচৰৰ মাতি অনাৰ কাৰণে তেখেতসকলক আজি কৰায়ত্ব কৰি গোৱালপাৰা জিলাৰ মাটিয়াৰ ডিটেনশ্যন কেম্পলৈ লৈ যোৱা হ'ল। আজি ইয়াৰ যি পৰিস্থিতি এয়া অতিকৈ ভয়াৱহ আৰু মৰ্মাহত আৰু একেবাৰে নিন্দনীয়। চৰকাৰে ইমান দিনে যি ডাকডোল বজাই আছিলে যে বিদেশী বাংলাদেশী লোকসকল আজিলৈকে কিমানজন বিদেশী নাগৰিকসকলক চিনাক্ত কৰি সেই দেশলৈ পঠিয়াব পাৰিলে তাৰ ৰিপৰ্ট আমি ৰাজহুৱাকৈ বিচাৰিছোঁ। এই যে গহনা লৈ নিৰীহ সাধাৰণ লোকসকলক যে নিৰ্যাতন কৰা হৈছে, কেৱল সংখ্যালঘু লোকসকলকে নিৰ্যাতন কৰা হোৱা নাই, এই ক্ষেত্ৰত হিন্দুসকলেও হাৰি যোৱা নাই। গতিকে চৰকাৰে এই মানুহসকলৰ দৃষ্টিত চাব লাগে। তেখেতসকলে যদি সঁচাকৈ অবৈধ ভাৰতীয় লোক বা যিখন ৰাজ্য বা দেশৰ পৰা আহিছে তাত সংস্থাপন কৰিব লাগে, আৰু যদি এইখন দেশৰ নাগৰিক হয় তেতিয়াহ'লে অতি সোনকালে তেখেতসকলক ডিটেনশ্যন কেম্পৰ পৰা মুক্তি দিব লাগে বুলি আমি দাবী জনাইছোঁ। লগতে চৰকাৰে এই যি আবহাওয়া বৰাই থাকে বা বিভিন্ন লোকসকলক বাংলাদেশী বা ডিপুট সজাই থাকে এইবোৰ বন্ধ কৰিব লাগে। আৰু অসম চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে কৰিছিলে অসমৰ কাৰণে NRC ৰাষ্ট্ৰীয় নাগৰিক যি পঞ্জীয়ন আছিলে সেই নাগৰিক পঞ্জীয়নখন বহাল কৰিব লাগে, এই NRCখন অসমত হ'ব লাগে, তেতিয়াই গম পোৱা যাব কিমানজন ডিপুটাৰ কিমানজন বাংলাদেশী তাত আহিব। কিন্তু BJP চৰকাৰে তাকে নকৰি সেয়া এতিয়ালৈকে সুপ্ৰিম কোৰ্টৰ নিৰ্দেশ মতে কেছখন চলাই আছে আৰু NRCৰ গোটেই কামখন ষ্টপ কৰি ৰাখিছে। যদি চৰকাৰখনে বিচাৰিছে যে অসমৰ পৰা ডিমুক্ত বা ফৰেনাৰ ট্ৰিবিউনেল বা বিদেশী মুক্ত কৰিব লাগে, তেতিয়াহ'লে আমি বিচাৰিছোঁ NRCখন প্ৰকৃত অৰ্থে ৰাইজৰ হকে হ'ব লাগে বুলি আমি দাবী জনাইছোঁ। কওকচোন আপোনাৰ কোন নিজে? আমাৰ দাদা আছে, দাদা আছে, তেওঁৰ নাম আছে আনোৱাৰ হোছেন। তেওঁ বৰ্তমান ভোট দিয়ে আছে, ৰানিং কোটো দিছে পইচা দি, কিন্তু তেওঁ আচল ঘৰ আমাৰ কনফিচে ডিমাপুৰত, তেওঁ খৈচলাত থাকে, তাত মানে আকৌ নতুনকৈ ভোট হৈছিল দুই ভোট লগাই দিলে তাক উঠালি দিব, কৈছে যে সব উঠালবাৰ মাতিছে যে আহক আপোনালোকে কাগজ আধাৰ কাৰ্ড পেন কাৰ্ড কৰি আহক, এটা চহী কৰিব আৰু বাছ গুচি যাব, এইটো বিষয়ে কৈ লৈ কিনে সম্পূৰ্ণ তাতে আজি ডিটেইলছৰ উঠাই দিব। আপোনাৰ নাম? মোৰ নাম কুলবাৰণী, ঘৰ ডিমাপুৰ, কলকেছে ডিমাপুৰ, কলকাছে ডিমাপুৰ। মোৰ ইয়াত 1920 চনত মাটিৰ পট্টা দিয়া আমাৰ কাগজ পাতিবাৰ আছে, আমাকো সিহঁতে সেই বনাই আছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।